Guys, ya hagal mau nonton look. So guys, piangsu mau kuasa sa. Thank you. Ya bisa sabar apa? So mana guys, kyol challenge tuh itu apunar no fast food challenge tuh rule tuh jitu ase, toh itu rule kan allah biaya guys, kalau kayak aku khawo kuan ay, buk lagi sih. Toh ekane itu ya, sahoke khailesu. Morning guys, so 30 days challenge or adi hagol first day, day one, aru waktu mana itu ya, hoyu disu, time hagol 12:48, so almost mana ay, rati buat tuh pare goi dulu. মানে কি হল ভিডিওটা আপলোড দিয়া আছে এডিটিং কৰোতে মেলোতে অকমা টাইম হ'ল সো এখানে হোৱা অলপ দেৰি হৈ গ'ল বাই গাইস আজি ফার্স্ট ডে তো ফার্স্ট ডে মানে কি হল যেটো পাঁচটা ৰুল আপোনালোকক কৈছিলোঁ সেই ৰুল কিটাও ফলো কৰিব লাগিব তাৰ লগতে মই ডেইলি লাইফৰ ভিডিও মই আপোনালোকক শেয়ার কৰি থাকিম তো ফার্স্ট ডে তো ফার্স্ট ডে মই মানে কথাটো মানে কাকো কোৱা নাই সো ঘৰত মানে তো এখানে এতিয়া অলপ মাক কম দি আপোনালোকক কথাখিনি কি ৰিয়েকচন দিয়া চাওঁ আপোনালোকক কোয়া টাইম আৰু এটা দুপৰীয়া টাইম আৰু সেখানে আমাৰ ডাইৰেক্ট ভাতৰ পাতত আহি ভিডিঅটো আৰম্ভ কৰিছো আৰু এফালে আমাৰ মা যিজনে আগত দেখিছে দেখিছে আৰু নেদেখা বুক দেখুৱাই দিছো এয়া হ'ল মোৰ মা আৰু কি হ'ল নালাগে হ'ব মই মানে কি হ'ল মই চেলেঞ্জ এটা লৈছো 30 দিনৰ চেলেঞ্জ চেলেঞ্জটো কি কি জানো নাই ৰাতিপুৱা সোনকালে উঠা ওকে তাৰপিছত ৰাতিপুৱা সোনকালে উঠা চেলেঞ্জ তাৰপিছত আৰু আছে কিবা কি তো তাতে বা সোনকালে উঠাই দিব কাইলে পা তো ঠিক আছে গাইজ প্ৰথমত ভাতটো খাই লওঁ এণ্ড তাৰপিছত বাকী ৰুলকেইটা ফলো কৰিব লাগিব চেলেঞ্জটো লোৱা মানে মেইন কাৰণটো হৈ গ'ল মই মোৰ নিজৰ যোনটো ডেইলি লাইফ আৰু মোৰ যোনটো বিশৃংখল জীৱন সেই জীৱনটোক মই মানে শুধৰণি কৰিবৰ কাৰণে চেলেঞ্জটো লৈছোঁ আৰু প্লাছ মোৰ নিজৰ যোনটো সুস্থি লাইফটো মানে অকণমান এক্টিভ কৰিবৰ কাৰণে মই সেই চেলেঞ্জটো লোৱা আছে স্পেচিয়েলি তো আই হোপ আপোনালোকে ছাপৰ্ট কৰিব বাকী এতিয়া যাওঁ অলপ নিজকে মানে ৰূপটো অলপ সলনি কৰি আহোগৈ চব অলপ থাকিব মোৰ ৰকেটো থাকিব ৰকেটখন বিশ্বকৰ্মা পূজাতে ধোৱা তাৰপিছত ধোৱা নাই আকৌ চফা কৰিব লাগিব বাইকখনো চফা কৰি থ'ম মেইনটেইন কৰি ৰাখিম মানে তো গাইজ আহি গ'লোঁ ডাইৰেক্ট এতিয়া আমাৰ চেলুনত আমাৰ কাৰণে এখনে পাৰ্লাৰ আৰু দুলীয়াজানততো বহুত হাজাৰ হাজাৰ দামী দামী কাটিবলৈ বহুত জেগা আছে কিন্তু মই ইয়াতে আহোঁ আমাৰ দুলীয়াজানত মানে আমাৰ ঘৰৰ ওচৰ ভাইটি এটা আৰু ইয়াত চেলুনত কি হ'ল মানে ই লাজ কৰিছে ওলাবলৈ আৰু যিহেতু মানে বহুত ডাঙৰ দামী দামী চেলুনটো আছে কিন্তু অসমীয়া ল'ৰা এটাই যিহেতু এইটো চুলি কাটিং বিজনেছ কৰি আছে তো আমি অসমীয়া হিচাপে ইয়াকে ছাপৰ্ট কৰিব আহোঁ চ' আপোনালোকো আহিব কেতিয়াবা 6 নম্বৰতে আছে ITI দুলীয়াজান ITIখনৰ ওচৰত তো এইখনে আৰু বাকী এতিয়া কাটি লওঁ কটাৰ পিছত দেখাম আপোনাক কেলেকে সি লাষ্ট কৰি ওলাব গাইজ এয়া হৈ গ'ল মোৰ নতুন লুক তো দেখালোঁ আপোনালোকক দেখিলে আৰু বৰ্তমান আমি আহি গ'লোঁ এতিয়া এইখন আমাৰ নিউক হাৰ্ডৱেৰ জাতকা হাৰ্ডৱেৰ চৰি নিউক হাৰ্ডৱেৰ চ' এয়া আমাৰ গাইজ বহি আছে চ' আগত আমাৰ আড্ডা প্লেচবোৰ তিনিআলিত আছিলে বাট এতিয়া বৰ্তমান মানে এনেকৈ আৰু যাৰ তাৰ দোকানত এইখন দোকান আমাৰ আড্ডা প্লেচ আৰু এখন দোকান সেই তিনিআলিত আছে সেইখন এখন আড্ডা প্লেচ চ' আমাৰ আড্ডা প্লেচ ইয়াত তো মানে এনেই ল'ৰাবোৰ বেকাৰ নহয় চব কাম কৰে ইউ ইয়াত থাকে ইউ কিবা কাম কৰে ইউ কাম কৰে তো এনেকৈ মানে টাইমটো পাৰ হৈ গৈছে আমাৰ এইবাৰ চুলি কাটি আহিলোঁ আহি কিনে বৰ্তমান আছোঁ ঘৰত আৰু গা চা ধুই মেলি আজৰি আৰু কি হ'ল আপোনাৰ যদি মানে মনটো যদি শৃংখলভাৱে বজাই ৰাখিবলৈ হ'লে ফাৰ্ষ্ট ডে পৰিষ্কাৰ পৰিচ্ছন্নতাটো বজাই ৰাখিব লাগিব চ' সেইটো কাৰণে মানে প্ৰথমতে দাড়ি চুলিখিনি কাটি ল'লোঁ কেলেকি অলপ পৰিষ্কাৰ পৰিচ্ছন্নতাটো মানে নিজৰ লগতে মানে নিজৰ ফেচটোৰ ওপৰত ডিপেণ্ড কৰে চ' সেইকাৰণে ফেচটো অলপ চাফা কৰি লৈছোঁ আপোনালোকক যিহেতু কালি কম কৈছিলোঁ যে কি কিতাপ পঢ়িম চ' সেইটো কাৰণে মই এখন কিতাপ লৈছোঁ চ' মই পঢ়িম আপোনাৰ ভাগৱত গীতা আৰু বাকী গাইজ ভাগৱত গীতাখন মই এনেকৈ ইয়াতে পঢ িব লৈছোঁ চ' ইয়াত কিবা যদি এনেকৈ পঢ়িব পাৰে নে নোৱাৰে মই পাৰিম নে নোৱাৰিম তাকো জনাব কেলেকি মই ইয়াৰ ওপৰত মোৰ একো মানে জ্ঞান নাই যে মই এনেকৈ পঢ়িব পাৰিম নে নে এখন মই নামঘৰৰ ভিতৰত মই পঢ়িব লাগিব নে মই গাটো ধুই লৈছোঁ বাৰু
কেলেগে এখন ভগবানৰ বস্তু সো ভগবানৰ এই কিতাপ সো এটো কাৰণে মই এখন গাছত মিলিয়ে পঢ়িম আৰু এনেকে পঢ়িব পাইনে নহয় হেতু আপোনালোকে কমেন্ট কৰি জনাব আৰু বৰ্তমান লগ বহু এন পঢ়ি কিনে কি মই জ্ঞান পালো হে আপোনালোকক দিবলে চেষ্টা কৰিম তো গাইস ভগবত ভগবত গীতাখন ভগবত গীতাখন টোটেল 491 খন পেজ আছে সো মই প্রায় এদিনত 10 খন পেজ কে 10 খন পেজ কে মই পঢ়া চ্যালেঞ্জ তো লৈছিলো তো 30 দিনত 300 খন পেজ পঢ়িব পাৰিম বাট মই চেষ্টা কৰিম গুটে খন পঢ়িবলে তো আৰম্ভ কৰিছো আমাৰ গীতাৰ পূৰ্ব আবাস কৈছে এই পৃথিৱীত যেতিয়া ধৰ্মৰ গ্লানি আৰু অধৰ্মৰ অভিধান হৈ ধৰ্মৰ ওপৰত অধৰ্মৰ তাণ্ডৱ লীলা চলে সেই সময়তে ভগৱানে পৃথিৱীত আবির্ভাব হৈ সাধুসকলক ৰক্ষা আৰু দুষ্কৃতিকাৰীসকলক বিনাশ কৰি ধৰ্মৰ সংস্থাপন কৰে অর্থাৎ এই ব্রহ্মাণ্ডৰ পাপৰ ভাৰ হৰণৰ নিমিত্তে ভগৱানে যুগে যুগে নানা ৰূপত এই পৃথিৱীত অৱতাৰ কৰে সো হয় দেখি আহিছে আপোনালোকে আমি যদি প্ৰকৃতিৰ লগত প্ৰকৃতি একচুৱেলি আমাৰ কাৰণে ভগৱান আমাৰ যাদৱ পায়ং ছাৰে কৈছিলে যে প্ৰকৃতিয়ে ভগৱান মা দেউতাই ভগৱান সো প্ৰকৃতিৰ লগত যদি আমি খেল কৰোঁ সো প্ৰকৃতিয়ে উল্টাই আমাক মানে ৰূপ দেখুৱাই দিয়ে তাণ্ডৱ ৰূপ সো হে আপোনালোকেতো অলৰেডি দেখি আহিছে পাই আহিছে সো এনেকুৱাই কথা কৈছে মানে একজেক্টলি তো বাকী ঠিক আছে আৰম্ভ কৰোঁ এতিয়া বাকী আপোনালোকক কিবা কিবা যদি মই জ্ঞান আহৰণ কৰিব পাৰোঁ এইখনৰ পৰা 10খন পেজৰ ভিতৰত সো আপোনালোকক মই জনাম বাকী চাই থাকিব আগলৈ অলৰাইট গাইজ তো ওলাই আহিলোঁ এতিয়া ৰকেটৰ লগত আৰু ভগৱত গীতা পঢ়ি কিনে 10খন পেজ পঢ়ি কিনে এটা কথা গম পালোঁ যে মানুহে তাত কৈছে মানে মানুহে মানে কাম কৰি থাকিব লাগে এনি টাইম কৰ্মই ধৰ্ম সো কামটো কৰিয়ে থাকোঁ তাত এনেই থাকিব নালাগে কাম কৰি থাকিব কৈছে বাকী এতিয়াহে কাম কৰিবলৈ আহি গ'লোঁ চুইচি মাৰিবলৈ আহি গ'লোঁ মানে আৰু বৰ্তমান গৈ আছোঁ এয়া আমাৰ দুলিয়াজানটো দুলীয়া গাঁও ৰোড এইটো তো চেলফিখন এইখন আজি চেলফি তো বৰ্তমান এনেকৈ ওলাই আহিছোঁ আৰু ইমানে ডেইলি ব্লগ সো এনেকৈ ডেইলি মোৰ লাইফষ্টাইলৰ ওপৰত মই ভিডিঅ' দিম সো কি কৰোঁ কি নকৰোঁ আৰু মোৰ জীৱনৰ কথা আপোনালোকক ক'ম ভিডিঅ' ওপৰত যোগেদি বাকী আপোনালোকে ছাপোৰ্ট কৰিব বুলি আশা কৰিলোঁ ভিডিঅ'টো যদি নতুনকৈ মোৰ চেনেললৈ আহিছে তেনেহ'লে প্লিজ ফ'ল' কৰি ল'ব পেজখন আৰু ইউটিউবত যদি চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি ল'ব আৰু এনেকৈ এনেকৈ আৰু গৈ আছোঁ এতিয়া চুইগি মাৰিম এতিয়া অকণমান দেৰি যিহেতু পইচাও দৰকাৰ পইচাকেইটকামান ঘটিবলৈ আহিছোঁ নেক্সট ট্ৰিপৰ কাৰণে যিহেতু পইচাকেইটকামান ঘটিছিলোঁ গোট খাইছিলে পইচা এনেকুৱা নহয় যে পইচা গোট নোখোৱা পইচা গোট খাইছিলে কিন্তু মানে কি হ'ল বাইকখনত অকণমান খৰচা হৈ গ'ল বহুতখিনিয়ে খৰচা হৈ গ'ল প্ৰায় 15-16 হাজাৰ টকা বাইকখনত খৰচা হৈ গ'ল টায়াৰৰ পৰা আদি কৰি মানে প্লাছ বাইক এক্সিডেণ্ট হৈছিলে দেখুৱাইছিলোঁ আপোনালোকক এইবোৰ ভাজা এতিয়াও ভাঙিয়ে আছে চ' এনেকৈ মানে আকৌ গোটাম পইচা লাহেকৈ গোট খোৱাৰ পিছত লাহেকৈ আকৌ নেক্সট যাম সেয়া আপোনালোকক ভিডিঅ' আগলৈ আগলৈ ডেইলি ডেইলি ব্লগত কৈ থাকিম আপোনালোকক চেচ চ' গাইজ প্ৰিয়াংশুৱে মোক খুৱাইছে চাহ থেংক ইউ এবাৰ পিছত চাব ৰ'বা তো মানে গাইজ কি হ'ল চেলেঞ্জটোত এইটো আপোনাৰ ন' ফাষ্ট ফুড চেলেঞ্জটো ৰুলটো যিহেতু আছে তো সেইটো ৰুলৰ কাৰণে অলপ বেয়া হৈ গৈছে কেলেকি একো খাব পৰা নাই ভোক লাগিছে তো সেইকাৰণে এতিয়া চাহকে খাই লৈছোঁ অৰ্ডাৰ চৰ্ডাৰ নাই তেনেকৈ তো সেইকাৰণে আৰু এনেকৈ আড্ডা চাড্ডা মৰা হৈছে আৰু লগৰখিনি আছে এইফালে এটা হাই কৈ দিয়া আৰু এইফালে এটা আৰু সেয়াত আছে এইটো এটা গৈছে ইয়াতে একদম পুচকা খাই আছে ধুনীয়া ধুনীয়া পখিলাবোৰ লগাই চাওঁ কিবা ইণ্টাৰেষ্টিং হয় দেখাম এণ্ড প্ৰায় অলমষ্ট গোটেইকেইটা চেলেঞ্জ কমপ্লিট হৈ গৈছে আজি টাইম হৈ গ'ল আপোনাৰ 8 বাজিলে আৰু নাজানো কেনেকুৱা আহিছে কোৱালিটিটো বৰ্তমান ডিউটিতে আছোঁ 10 বজাত যিহেতু ছুটি হ'ব অৰ্ডাৰ চুইগি অৰ্ডাৰ মাৰি আছোঁ আৰু আজি যিহেতু মোৰ ফাৰ্ষ্ট যোনটো ৰোল সেই ৰোলটো আপোনালোকক কৈছিলোঁ চেলফি মৰা চ' চেলফিখনটো দেখুৱালোঁ আপোনালোক ছেকেণ্ড ৰোলটো আছিলে আপোনাৰ পানী খোৱা চ' পানী খাই আছোঁ বাৰু 4 লিটাৰ কমপ্লিট হৈ গ'ল আৰু থাৰ্ড ৰোলটো আছিলে ডেইলি 10 পেজ কিতাপ পঢ়া চ' বুক এখন লৈ দেখুৱালোঁ আপোনালোকক 5 নম্বৰ ৰোলটো আছিলে ডেইলি 45 মিনিটছ টু 1 আৱাৰ এক্সাৰচাইজ কৰা চ' এক্সাৰচাইজটো মানে কি হ'ল আমাৰ এইবোৰতে মেইনটেইন হৈ যায় চ' আপ ডাউন কৰা হৈ থাকে খোজকঢ়া মেলা আৰু 4th ৰোলটো যোনটো ফাষ্টফুড মানে টোটেলি খাব নোৱাৰি চ' সেই ৰোলটোৰ কাৰণে অকণমান প্ৰব্লেম হ'ব কেলেকি ইভিনিং টাইমত মানে অকণমান ভোক লাগে যিহেতু কাম চাম কৰি থকা হয় চ' সেইটো কাৰণে বাট আজি পুৰা ভোকত পানী খাই খাই আছোঁ আৰু এইকেইদিন এনেকৈ আৰু 30 দিন মেইনটেইন কৰিব লাগিব বাকী ফালৰ পৰা 100% দিবলৈ মই চেষ্টা কৰিম বাকী আপোনালোকৰ ফালৰ পৰা ছাপৰ্ট পাম বুলি আশা কৰিলোঁ বাকী আপোনালোকৰ যদি কিবা জানিবলগীয়া আছে তেনেহ'লে কমেণ্ট কৰিব কমেণ্ট বক্স এনি টাইম খোলা থাকে
So guys, ঠিক আছে আজি ডে 1 টো এনেকে কমপ্লিট কৰিলোঁ বাকি আকলক পাম অহা গাইলে সো ডে 2 সো তেতিয়ালৈকে কিপ স্মাইলিং এণ্ড কিপ ডেভেলপিং গাইজ